পুনৰ দেখত বৃদ্ধি পাইছে কৰোনা সংক্ৰমণ বিগত 24 ঘণ্টাত 47,000ৰ অধিক লোক আক্ৰান্ত হৈছে কৰোনাত এদিনতে কাল কৰোনাই প্ৰাণ কাঢ়ি নিছে 509 জন লোকৰ কেৰালাত বিপদজনক ৰূপত বৃদ্ধি পোৱা সংক্ৰমণে এতিয়া আতংকিত কৰি তুলিছে কাখৰিয়া ৰাজ্যকেখনক দুমাহৰ বিৰতিত পুনৰ ভয়াৱহ ৰূপ কাল কৰোনাত 24 ঘণ্টাত দেশত 47,092 জন আক্ৰান্ত ইয়াৰে 32,803 জন আক্ৰান্তই কেৰেলাৰ দেশত মৃত্যু হোৱা 509 জনৰ 173 জন কেৰেলাৰ ৰাজ্যখনত পজিটিভিটিৰ হাৰ 18.76 শতাংশ এতিয়ালৈকে কেৰেলাৰ 20,961 জন লোকৰ প্ৰাণ কাঢ়ি নিছে কৰোনাই এই তথ্যই কঢ়িয়াইছে অশনি সংকেত কিন্তু কেৰেলাত কিয় বৃদ্ধি পাইছে সংক্ৰমণ কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশ নমনাৰ অভিযোগ উঠিছে ৰাজ্য চৰকাৰৰ বিৰুদ্ধে যাৰ পৰিণতিত ভয়াৱহ হাৰত বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা ফল ভুগিছে কেৰেলাৰ কাষৰীয়া ৰাজ্যয়ো কেৰেলাত অধ্যয়ন কৰা কৰ্ণাটকৰ 32 জন ছাত্ৰ ঘৰলৈ উভতি গৈ আক্ৰান্ত হৈছে কৰোনাত 24 ঘণ্টাত 4,456 জন আক্ৰান্তৰে তালিকাৰ দ্বিতীয় স্থানত আছে মহাৰাষ্ট্ৰ এদিনতে মহাৰাষ্ট্ৰত মৃতকৰ সংখ্যা 183 জন দুমাহৰ ভিতৰত দেশত সংক্ৰমণে অভিলেখ সৃষ্টি কৰাৰ সময়তে গুজৰাট আৰু দিল্লীত খুলিছে স্কুল গুজৰাটত 50% উপস্থিতিৰে ষষ্ঠ শ্ৰেণীৰ পৰা আৰম্ভ হৈছে পাঠদান দিল্লী চৰকাৰেও অনলাইন ব্যৱস্থা চলাই থকাৰ মাজতেই আৰম্ভ কৰিছে বিদ্যালয়ত নিয়মীয়া পাঠদান বিপৰীতে নিয়মীয়া পাঠদান আৰম্ভ নহওঁতেই অসমত কমিছে পজিটিভিটিৰ হাৰ বিগত 24 ঘণ্টাত এই হাৰ হৈছে 0.72% পৰীক্ষা সম্পন্ন হোৱা 79,121 জন লোকৰ ভিতৰত 573 জনৰ শৰীৰত ধৰা পৰিছে কৰোনাৰ অৱস্থিতি বিগত 24 ঘণ্টাত অসমত মৃত্যু হৈছে 11 জন আক্ৰান্তৰ বৰ্তমান ৰাজ্যত চিকিৎসাধীন হৈ আছে 5,447 জন আক্ৰান্ত ইয়াৰে কামৰূপত 143 জন গোলাঘাটত 50 জন ডিমাহাচাওত 30 জন আৰু নগাঁৱত চিকিৎসাধীন হৈ আছে 30 জন কৰোনা আক্ৰান্ত আক্ৰান্তৰ হাৰৰ সমান্তৰালকৈ টীকাকৰণ বৃদ্ধিয়ে নিৰাশাৰ মাজতো সঞ্চাৰ কৰিছে আশাৰ ইতিমধ্যে দেশৰ 66 কোটিৰো অধিক লোকে লাভ কৰিছে কৰোনাৰ ভেকচিন ক্ৰমাৎ বৃদ্ধি পাইছে দুয়োপালি প্ৰতিষেধক লোৱা লোকৰ সংখ্যা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গৌৰৱ গগৈ পেৰাচুটেৰে নামি অহা ৰাজনীতিক মিয়াৰ ভূতেৰেহে জিকিছিল গৌৰৱ গগৈ গৌৰৱ গগৈ কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ নহয় ঢিং আৰু ৰূপহীহাটৰহে সাংসদ গৌৰৱ গগৈ কিন্তু কোনে কৰিলে এই তাৎপৰ্যপূৰ্ণ মন্তব্য পেৰাচুটেৰে নামি অহা ৰাজনীতিক গৌৰৱ গগৈ পেৰাচুটেৰে নামি হঠাৎ তেওঁ ৰাজনৈতিক নেতা হৈছে NSU বা যুৱ কংগ্ৰেছৰ ল'ৰাসকল ব্লক কংগ্ৰেছৰ পৰা যিদৰে কষ্ট কৰি সংগঠন কৰি আহিছে তেওঁ তেনেকুৱা নহয় তেওঁ পেৰাচুটেৰে নামি হঠাৎ তেওঁ ৰাজনৈতিক নেতা হৈছে মিয়াৰ ভোটেৰেহে সাংসদ হ'ল গৌৰৱ গগৈ মিয়া মানুহৰ ভোটেৰে তেওঁ জিকিছে গৌৰৱ গগৈ কলিয়াবৰৰ সাংসদ নহয় ঢিং আৰু ৰূপহীহাটৰহে গৌৰৱ গগৈৰ বিৰুদ্ধে আক্ৰমণাত্মক পবিত্ৰ মাৰ্ঘেৰিটা সকলোতে প্ৰত্যেকখন গাঁৱতে মিত্ৰজোঁটৰ প্ৰাৰ্থীসকলে খিলঞ্জীয়া মানুহে মিত্ৰজোঁটৰ প্ৰাৰ্থীক ভোট দিছিল সেইবিলাক সমষ্টিত প্ৰায় 75,000 ভোটত আগবাঢ়ি আছিল মিত্ৰজোঁটৰ প্ৰাৰ্থী তাৰ বিপৰীতে ঢিং ৰূপহীহাট য'ত মিয়া অধিকৃত এলেকা তাত তেওঁ এটাত 1,60,000 প্ৰায় এটাত 1,22,000 প্ৰায় 2,82,000 ভোট তাতে পায় তেওঁ 2 লাখ ভোটত আমাৰ প্ৰাৰ্থীক হৰুৱাইছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ৰাজীৱ গান্ধীৰ নাম আঁতৰোৱাক লৈ সাংসদ গৌৰৱ গগৈয়ে কৰা এই টুইটক লৈ খৰ্গহস্ত অসম প্ৰদেশ বিজেপি কংগ্ৰেছ চৰকাৰ পুনৰ শাসনলৈ আহিলে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ নাম আকৌ ৰাজীৱ গান্ধী ওৰাং ৰাষ্ট্ৰীয় উদ্যান কৰা হ'ব বুলি সাংসদ গগৈয়ে প্ৰকাশ কৰা মন্তব্যক লৈ জাগোৰ খাই উঠিছে এতিয়া হেঙেৰাবাৰী সাংসদ গৌৰৱ গগৈক উভতি ধৰি বিজেপিৰ মুখপাত্ৰ পবিত্ৰ মাৰ্ঘেৰিটাই ক'লে দেশৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ নাম বিশিষ্ট ব্যক্তিসকলৰ নামত নামকৰণ কৰা হয় কিন্তু দেশৰ সকলো অনুষ্ঠান প্ৰতিষ্ঠান এটা পৰিয়ালৰ নামত কিয় ঐতিহাসিক ক্ষেত্ৰসমূহৰ নাম যদি মাত্ৰ এটা পৰিয়ালৰ নামতে দিয়া হয় তেতিয়াহ'লে ভাৰতবাসী বা অসমবাসী কেতিয়াও সহ্য নকৰে যিদৰে ভাৰতবাসীয়ে সহ্য নকৰে ৰাজীৱ গান্ধী তাজমহল বা ছোনিয়া গান্ধী কুতুব মিনাৰ জাতীয় নাম ঠিক সেইদৰে অসমবাসীয়ে নিবিচাৰে কাজিৰঙা মানাস বা ওৰাঙৰ নাম ৰাজীৱ গান্ধী বা ছোনিয়া গান্ধীৰ নামত হওক অসমত আৰু কংগ্ৰেছৰ চৰকাৰ নহয় বুলি কৈ পবিত্ৰ মাৰ্ঘেৰিটাই ক'লে তৰুণ গগৈৰ পুত্ৰ হোৱা বাবেহে ৰাজনীতিত আছে গৌৰৱ গগৈ তেওঁ পেৰাচুটেৰে নমা এগৰাকী বংশানুক্ৰমে উত্তৰাধিকাৰী সূত্ৰে লাভ কৰা তেওঁ পলিটিক্স
2019 লোকসভা নিৰ্বাচনত মূলখুতিৰ অসমীয়া ভোটারে বিজেপি মিত্রজোঁটৰ প্ৰাৰ্থীক কলিয়াবৰৰ হাংখত পাতিবলৈ ভোট দিয়াৰ বিপৰীতে একমাত্ৰ ঢিং আৰু ৰূপহীহাতৰ ভোটেৰেহে হাংখত হৈছিল গৌৰৱ গগৈ। বিজেপি মুখপাত্ৰ পবিত্ৰ মাৰ্ঘেৰিটাৰ মুখত বাৰম্বাৰ মিয়া ভোটাৰ। মুখপাত্ৰ মাৰ্ঘেৰিটাই পুনৰ কলে মিয়াৰ ভোটেৰেই হাংখত আজি গৌৰৱ গগৈ। মিয়া ভোটারৰ ওচৰত শৰণাপন্ন নহয় বিজেপি। সাংবিধানিকভাৱে তেওঁলোকে নাগৰিকত্ব পাইছে, একতাৰ কথা কাৰণে পাওক, কিন্তু তেওঁলোকৰ ওচৰত কংগ্ৰেছৰ দৰে আমি আত্মসমৰ্পণ কৰিব নোৱাৰোঁ। ই আমাৰ ৰাজনৈতিক আদৰ্শ। পবিত্ৰ মাৰ্ঘেৰিটাই ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত প্ৰকাশ কৰা প্ৰতিক্ৰিয়াৰ লগতে অসম চৰকাৰৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্যয়ো ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ নামকৰণক লৈ প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। আমাৰ এই ওৰাং জাতিটোৰ নামত যি ৰাষ্ট্ৰীয় পাৰ্কটো হৈছিল, এইটোত কিয় আকৌ বেলেগ নাম দিব লাগে? যদি বেলেগ নাম দিয়াৰ ইচ্ছা থাকে বা আন এজনৰ নাম দিয়াৰ ইচ্ছা থাকে, বেলেগ ঠাইত কৰিব পাৰে। কাজে এইটো এটা গণ দাবী। হেঙেৰাবাৰীত অসম প্ৰদেশ বিজেপিয়ে গৌৰৱ গগৈক লৈ কৰা গৰম প্ৰতিক্ৰিয়াক লৈ ৰাজীৱ ভৱনে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়াহে হ'ব লক্ষণীয়। ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। জনপ্ৰিয় অভিনেতা সিদ্ধাৰ্থ শুক্লাৰ মৃত্যু। মাত্ৰ 40 বছৰ বয়সতে মৃত্যু হয় জনপ্ৰিয় অভিনেতাগৰাকীৰ। হৃদৰোগত আক্ৰান্ত হয় মৃত্যু হয় সিদ্ধাৰ্থৰ। আৰু বিগ বছ 13ৰ বিজেতা আছিল সিদ্ধাৰ্থ। কেইবাখনো টিভি চিৰিয়েল আৰু ৱেব ছিৰিজত অভিনয় কৰিছিল সিদ্ধাৰ্থ। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছো পুনৰ এটা বিৰতি।